Hello guys, welcome back to my YouTube channel. আপনা সকলকে মোৰ চেনেললৈ বহুত বহুত স্বাগতম জনাইছো। তো আজি আমাৰ ওচৰ গাঁওখনত এখন খুব ডাঙৰ মহৰ যুঁজ আছে। আসলে মাঘৰ বিহুৰ পিছৰ পৰা আমাৰ এফালৰ প্ৰতিখন গাঁৱতে মহৰ যুঁজ আৰম্ভ হয়। আৰু আজি আমাৰ ওচৰ গাঁওখনতে আছে, তাকে মই চাবলৈ আহিলোঁ। গতিকে বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। মহৰ যুঁজ চালো। তো আজিলৈ ইমানেই। আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব। ধন্যবাদ।